ভোট যুদ্ধত মোদীৰ ব্ল্যাক বক্সৰ বিতৰ্ক মোদীৰ হেলিকপ্টাৰত ৰহস্যজনক ব্ল্যাক বক্স প্ৰথমে চাই লওক এই ভিডিঅটো এটা কোলা বাকচ ৰহস্যজনক বাকচটো খৰখেদাকৈ লৈ গৈছে কেজন মানে এখন বগা ৰঙৰ গাড়ীত বাকচটো তুলি দিয়া হল তাৰ পাছত তীব্ৰ গতিত অন্তৰ্ধান হল গাড়ীখন ভিডিঅটোত দেখা এই কোলা বাকচটো আছিল প্ৰধানমন্ত্ৰী মোদীৰ হেলিকপ্টাৰ কৰ্ণাটকৰ চিত্ৰদুৰ্গত ৰেলীৰ পূৰ্বে মোদীৰ হেলিকপ্টাৰৰ পৰা এইদৰে নমুৱা হৈছিল এই ব্ল্যাক বক্সটো উঠাই নিয়া গাড়ীখন চৰকাৰী নাছিল আছিল ব্যক্তিগত কংগ্ৰেছৰ অভিযোগ ব্ল্যাক বক্সটো ৰহস্যজনক নিৰ্বাচন আয়োগক তদন্তৰ দাবী কংগ্ৰেছৰ But in Chitradurga when Prime Minister's helicopter landed a big trunk for the first time that image has ever emerged from the helicopter of a prime minister a big trunk has emerged it was immediately taken to a vehicle which was not part of the carcade and whisked away therefore it's legitimate to ask what was in that box why such a heavy trunk was carried in prime minister's helicopter ইপিনে সরকারের দাবি কলা ট্রাঙ্কটোত আছিল এসপিজিৰ হা সৰঞ্জাম সৰকাৰেৰ এই দাবি মানি লবলৈ নাৰাজ কংগ্ৰেস কংগ্ৰেসেৰ উলুটাই প্ৰশ্ন নিৰ্বাচন আয়োগৰ অনুমতি অবিহনে প্ৰাইভেট গাড়ীত এসপিজিৰ হা সৰঞ্জাম উঠাই নিয়া হল কিয় গাড়ীখন কাৰ কলৈ নিয়া হল বাকচটো Normally it would be other accompanying helicopters or would have been sent in advance if it was security equipment is not carried with by the prime minister whom did that vehicle belong to where did that trunk go or disappear বিতর্কিত বাকচটোত ইলেকট্রনিক ইকুইপমেন্ট আৰু দলৰ প্ৰচাৰ পুস্তিকা থকা বুলি দাবী বিজেপিৰ এপিনে কোলা বাকচটোত টকা থকাৰ সন্দেহ কংগ্ৰেছৰ অৱশ্যে বাকচটোত আসলতে কি আছিল আৰু কলৈ নিয়া হল সেয়া তদন্ততহে উলাই পৰিব কিন্তু ইয়াৰ মাজত ডাঙৰ প্ৰশ্নটো হল স্পেশাল প্ৰটেকচন গ্ৰুপৰ অংশ নোহোৱা বাকচটো প্ৰধানমন্ত্ৰী হেলিকপ্টাৰত উঠাই নিয়া হল কেনেকৈ নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ